বিল আসছে নাই কি কৈছে মোক শুনা নাই ব্যক্তিগত স্বার্থর কারণে কেউ সামাজিক ক্ষতি করা উচিত নহয় বাকি কোন সমষ্টিত কি হয় না জানো রূপজ্যোতি কুর্মী খরাটো খাতা মই চাওক বিল আসছে নাই কি কৈছে মোক শুনা নাই মই প্রেস মিটটো দেখা নাই বা তেওঁলোকৰ বক্তব্য মই কতো এতিয়ালৈকে পঢ়াও নাই গতিকে যদি বীৰ লাচিত থানাৰ যদি কিবা ক'বলগীয়া আছে একেবাৰে বীৰ লাচিত থানাৰ প্ৰত্যেকজন নেতাই মোক চিনি পায় এটা ফোন কৰিলে মই গৈ তেওঁলোকৰ ওচৰত ওলামগৈ নহ'লে তেওঁলোক মোৰ ওচৰলৈ আহিব আমি কথা পাতি গোটেই বস্তুটোৰ মীমাংসা কৰি ল'ম কিন্তু মই ভাবোঁ যে কোনো মানুহে ব্যক্তিগত স্বার্থর কারণে কেউ সামাজিক ক্ষতি করা উচিত নহয় আমি সকলে কোনে যোনে বরিয়নি সমষ্টিত আপনি কলে যোনে যোনে নুঠক লাগিলে উঠক যোনে উঠে উঠক ভাল অসমীয়া মানুহ এজন আমি যদি জিকাই আনিব পাৰো তেতিয়াহ'লে রাইজর কাম হব তো সেটুক লৈতো আৰু আমি আৰু এনেকুৱা মানে হেৰি কৰি থাকিতো লাভ নাই যত এতিয়ালৈকে কোন কোট কেন্ডিডেট হব সেই সম্পর্কে আলোচনাই হোৱা নাই সেটুক লৈতো আৰু মানে মিনিমাম কথাটোও আলোচনা হোৱা নাই রূপজ্যোতি কুর্মী এবার হারিব তার কারণটো দুটা দেই এক নম্বর কারণটো হল তেওঁ পুরা বিট্রে করে দিলে গোটেই সমষ্টিটোৰ রাইজে তেওঁক ভার্ডিক্ট দিছিলে যে তুমি বিজেপির বিরোধিতা করা সেইটো তেওঁ অপমান করে তেওঁ নিজের স্বার্থর কারণে বিজেপিলে গুছি গেল দুই নম্বর কথাটো হল যে সঁচাকে রূপজ্যোতি কুর্মীয়ে উন্নয়ন করাত আমার সমষ্টিটোত বিফল হয়েছে মই আপোনালোকক ক'বলৈ বেয়া পাম লাজে লাগিব তথাপি মই কওঁ মই যে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সভাপতি হৈ আছিলোঁ বা উপদেষ্টা হৈ আছিলোঁ তেতিয়াই মই যদি এটা ৰাস্তা PWDৰ চিফ ইঞ্জিনিয়াৰ বা কমিশনাৰক কৈ এইটো বনাব লাগে বুলি কওঁ তেতিয়াহ'লে তেওঁলোকে বনাবৰ কাৰণে ব্যৱস্থা কৰে কিন্তু আমাৰ বিধায়কজনে সেই কামটো কৰিবই নোৱাৰে উল্টাই এনেকৈহে কয় যে মানে তেতিয়া মানে রূপজ্যোতি কুর্মীয়ে কয় অখিলদা মানে মোকতো মোৰ লগত ভাল সম্পর্ক তেওঁতো জানে ব্যক্তিগত সম্পর্ক ভাল হে আপুনি কলেহে কামটো হয় এইটো কৈ দিয়কচোন এনেকৈ কয় তো গতিকে মই ভাবোঁ যে উন্নয়ন তেওঁ কৰিব পৰা নাই উন্নয়ন কৰিব নোৱাৰিলেও এইবাৰতো আমি ভাবিছিলোঁ যে ডেফিনেটলি বিজেপিক মানে প্ৰতিৰোধ কৰিবৰ কাৰণে আমি নতুন মানুহ বেলেগ মানুহ মানে বিজেপি বিৰোধী মানুহ আমি জিকোৱা দরকার আৰু সেইকাৰণে আমি কৃষক মুক্তিয়ে আৰু ৰাইজৰ দলে ইনিচিয়েটিভ লৈ এইবাৰ আমি রূপজ্যোতি কুর্মীক জয়ী কৰাত ভূমিকা লৈছিল এতিয়া তেওঁ বিট্রে কৰিছে গতিকে তাৰ ফল পাব আৰু মই খাটাং আপোনাক একদম খাটাংকে কলো বাকি কোন সমষ্টিত কি হয় নাজানো রূপজ্যোতি কুর্মী খৰাটো খাটা আমি কথা পাতি আছো সকলো বিৰোধী দলৰ মাজত কথা বতৰা আৰম্ভ হৈছে মই চাগে আজিও কেইবাজনো বিৰোধী নেতাক লগ পাম আমি কথা পাতি আছো যে গোটেইখিনিয়ে লগ লাগি এই উপনির্বাচনত আমি একেলগতে কেন্ডিডেট দিব পাৰিলে ভাল কাৰণ সাধাৰণ টেণ্ডেঞ্চিটো হ'ল যে উপনির্বাচনত সাধাৰণতে চৰকাৰী পক্ষটো জিকে গতিকে গোটেই বিৰোধী পক্ষৰ যদি কেইবাজনো কেন্ডিডেট হয় তেতিয়াহ'লে চৰকাৰৰ সুবিধা হৈ যাব ন সেইকাৰণে আমি ভাবি লৈছোঁ কথা পাতিব খুজিছোঁ যে বিৰোধী সদস্যবিলাকে বিৰোধী দলবিলাকে আমি কথা পাতি মিউচুৱেলি যাতে এজন এজন কেন্ডিডেট দিব পাৰোঁ তাৰ কাৰণে চৰ্চা চলি আছে আৰু বোধহয় মোৰ এনেকুৱা অনুমান হৈছে সকলো পাৰ্টিৰ লগত প্ৰাথমিক কথা পাতি দেই মিনিমাম কথাখিনি পাতি মোৰ এনেকুৱা অনুমান হৈছে যে শিৱসাগৰ সমষ্টিৰ সন্মানৰ কথা চিন্তা কৰিতো কমেই তাৰ লগত অসমৰ সন্মান আৰু ভাৰতবৰ্ষৰ সন্মান আৰু অসমীয়া জাতিটোৰ সন্মান ৰক্ষা কৰি মই কথা কওঁ তেখেতসকলে অসমীয়া জাতিটোক ভাৰত চৰকাৰৰ ওচৰত বিক্ৰী কৰিব খুজিছে RSS বিজেপিৰ ওচৰত বন্ধ কৰি থ'ব খুজিছে মই কৈছোঁ যে নহয় অসমীয়া এটা স্বতন্ত্ৰ জাতি অসমীয়াৰ নিজস্ব এটা ইতিহাস আছে অসমীয়াৰ এটা স্বাভিমান আছে সেই কথাটো কোৱাৰ কাৰণে যদি মোক কয় যে তুমি কৃষক নেতা মানে চোলা এই আমুক চোলাটো পিন্ধাৰ কাৰণে কৃষক নেতা নোহোৱা আৰে মই ক'তনো পিঠিত লিখি থৈছোঁ যে মই কৃষক নেতা মোক কোনে কি কয় সেইটোতো তেওঁলোকৰ কথা মইতো কোৱা নাই যে মই কৃষক নেতা কাৰোবাক কৈ থৈছোঁ নেকি আৰু মই এইটো চোলা সদায় এনেকৈয়ে পিন্ধিম বুলি কওঁ কাকো কোৱা নাই আৰু কৃষকে ক'ৰবাত দীঘল চোলা আৰু কি ক'লে আপুনি চেণ্ডেল কৃষকে হাৱাই চেণ্ডেল নিপিন্ধেই পথাৰলৈ যাবৰ কাৰণে চেণ্ডেল পিন্ধিবই নালাগে ডাইৰেক্টলি খোলা ভৰি আছে বোলে মই তেনেকৈ খোলা ভৰিয়ে চলা নাই মোৰ লাইফষ্টাইলেতো মই চেণ্ডেল পিন্ধো তেখেতে জোতা পিন্ধে তেখেতে জোতা পিন্ধক এইটোৱে গণতন্ত্ৰ ন ডাইভাৰ্চিটিটো সন্মান কৰাটোৱে গণতন্ত্ৰ যদি মোক চেণ্ডেল পিন্ধাৰ কাৰণে কোনোবাই অপমান কৰে তেতিয়াহ'লে সেইটো অগণতান্ত্ৰিকতা সেইটো অভদ্ৰামী
গতিকে মই চেণ্ডেল পিন্ধিছোঁ সেইটো মোৰ ব্যক্তিগত কথা, সেইটো মোক লৈ থাকিব দিয়ক। হয় মই জানো যে মোৰ চেণ্ডেল পিন্ধিলে মোৰ লোকচান আছে, কি কাৰণে লোকচান আছে, ঠাণ্ডা দিনত চেণ্ডেল পিন্ধিলে লোকচান আছে, মোক ডাক্তৰে সদায় কয় আপুনি জোতা পিন্ধক, বিভিন্ন কাৰণত জোতা পিন্ধিবলৈ দিয়ে, কিন্তু তাৰপাছতো মই চেণ্ডেল পিন্ধো, এইটো মোৰ লাইফ ষ্টাইল। মই সৰুৰ পৰা চেণ্ডেল পিন্ধি ডাঙৰ হৈছিলোঁ, গতিকে চেণ্ডেল পিন্ধি মই সুবিধা পাওঁ, পিন্ধিছোঁ। তেখেতে জোতা পিন্ধি ভাল পায়, জোতা পিন্ধক, তেখেতলৈ আৰু কিবা পিন্ধি ভাল পায় সেইটো পিন্ধক, মই পিন্ধাটোৰ লগত তেখেতৰ বক্তব্য কিয় আনিব লাগে? এইটো মই চাওক, বিল আছেনে নাই কি কৈছে মই শুনা নাই, মই প্ৰেছ মিটটো দেখা নাই, বা তেওঁলোকৰ বক্তব্য মই ক'তো এতিয়ালৈকে পঢ়াও নাই। গতিকে যদি বীৰ লাচিত সেনাৰ যদি কিবা ক'বলগীয়া আছে, একেবাৰে বীৰ লাচিত সেনাৰ প্ৰত্যেকজন নেতাই মোক চিনি পায়, এটা ফোন কৰিলে মই গৈ তেওঁলোকৰ ওচৰত ওলামগৈ, নহ'লে তেওঁলোক মোৰ ওচৰলৈ আহিব, আমি কথা পাতি গোটেই বস্তুটোৰ মীমাংসা কৰি ল'ম। কিন্তু মই ভাবোঁ যে কোনো মানুহে ব্যক্তিগত স্বাৰ্থৰ কাৰণে কেতিয়াও সামাজিক ক্ষতি কৰাটো উচিত নহয়। আমি সকলোৱে কোনে যোনে বৰিয়নী সমষ্টিত আপুনি ক'লে যোনে নুঠক লাগিলে উঠক, যোনে উঠে উঠক, কিন্তু ভাল অসমীয়া মানুহ এজন আমি যদি জিকাই আনিব পাৰোঁ তেতিয়াহ'লে ৰাইজৰ কাম হ'ব। তো সেইটোক লৈতো আৰু আমি আৰু এনেকুৱা মানে হেৰি কৰি থাকিতো লাভ নাই। য'ত এতিয়ালৈকে কোন ক'ত কেণ্ডিডেট হ'ব সেই সম্পৰ্কে আলোচনাই হোৱা নাই, সেইটোক লৈতো আৰু মানে মিনিমাম কথাটোও আলোচনা হোৱা নাই। এটা কথা খাটাং থাকক, আপুনি ৰূপজ্যোতি কুৰ্মী এইবাৰ হাৰিব, তাৰ কাৰণটো দুটা দেই। এক নম্বৰ কাৰণটো হ'ল তেওঁ পূৰা বিট্ৰে কৰি দিলে, গোটেই সমষ্টিটোৰ ৰাইজে তেওঁক ভাৰ্ডিক্ট দিছিলে যে তুমি বিজেপিৰ বিৰোধিতা কৰা, সেইটো তেওঁ অপমান কৰি তেওঁ নিজৰ স্বাৰ্থৰ কাৰণে বিজেপিলৈ গুচি গ'ল। দুই নম্বৰ কথাটো হ'ল যে সঁচাকৈ ৰূপজ্যোতি কুৰ্মীয়ে উন্নয়ন কৰাত আমাৰ সমষ্টিটোত বিফল হৈছে। মই আপোনালোকক ক'বলৈ বেয়া পাম, লাজে লাগিব, তথাপি মই কওঁ, মই যে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সভাপতি হৈ আছিলোঁ বা উপদেষ্টা হৈ আছিলোঁ, তেতিয়াই মই যদি এটা ৰাস্তা পি ডব্লিউ ডিৰ চিফ ইঞ্জিনিয়াৰ বা কমিশ্যনাৰক কৈ এইটো বনাব লাগে বুলি কওঁ, তেতিয়াহ'লে তেওঁলোকে বনাবৰ কাৰণে ব্যৱস্থা কৰে, কিন্তু আমাৰ বিধায়কজনে সেই কামটো কৰিবই নোৱাৰে। উল্টাই এনেকৈহে কয় যে মানে তেতিয়া মানে ৰূপজ্যোতি কুৰ্মীয়ে কয় অখিলদা মানে মোকতো মোৰ লগত ভাল সম্পৰ্ক, তেওঁতো জানে ব্যক্তিগত সম্পৰ্ক ভাল, হে আপুনি ক'লেহে কামটো হয় এইটো কৈ দিয়কচোন, এনেকৈ কয়। তো গতিকে মই ভাবোঁ যে উন্নয়ন তেওঁ কৰিব পৰা নাই, উন্নয়ন কৰিব নোৱাৰিলেও এইবাৰতো আমি ভাবিছিলোঁ যে ডেফিনেটলি বিজেপিক মানে প্ৰতিৰোধ কৰিবৰ কাৰণে আমি নতুন মানুহ, বেলেগ মানুহ, মানে বিজেপি বিৰোধী মানুহ আমি জিকোৱা দৰকাৰ। আৰু সেইকাৰণে আমি কৃষক মুক্তিয়ে আৰু ৰাইজৰ দলে ইনিচিয়েটিভ লৈ এইবাৰ আমি ৰূপজ্যোতি কুৰ্মীক জয়ী কৰাত ভূমিকা লৈছিলোঁ। এতিয়া তেওঁ বিত্ৰী কৰিছে, গতিকে তাৰ ফল পাব। আৰু মই খাটাং আপোনাক একদম খাটাংকৈ ক'লোঁ, বাকী কোন সমষ্টিত কি হয় নাজানো, ৰূপজ্যোতি কুৰ্মী সৰাটো খাটাং। হয় আমি কথা পাতি আছোঁ সকলো বিৰোধী দলৰ মাজত কথা বতৰা আৰম্ভ হৈছে, মই চাগে আজিও কেইবাজনো বিৰোধী নেতাক লগ পাম। আমি কথা পাতি আছোঁ যে গোটেইখিনিয়ে লগ লাগি এই উপনিৰ্বাচনত আমি একেলগতে কেণ্ডিডেট দিব পাৰিলে ভাল, কাৰণ সাধাৰণ টেণ্ডেঞ্চিটো হ'ল যে উপনিৰ্বাচনত সাধাৰণতে চৰকাৰী পক্ষটো জিকে। গতিকে গোটেই বিৰোধী পক্ষৰ যদি কেইবাজনো কেণ্ডিডেট হয় তেতিয়াহ'লে চৰকাৰৰ সুবিধা হৈ যাব ন, সেইকাৰণে আমি ভাবি লৈছোঁ, কথা পাতিব খুজিছোঁ যে বিৰোধী সদস্যবিলাকে, বিৰোধী দলবিলাকে আমি কথা পাতি মিউচুৱেলি যাতে এজন এজন কেণ্ডিডেট দিব পাৰোঁ, তাৰ কাৰণে চৰ্চা চলি আছে। আৰু বোধহয় মোৰ এনেকুৱা অনুমান হৈছে, সকলো পাৰ্টীৰ লগত প্ৰাথমিক কথা পাতি দেই, মিনিমাম কথাখিনি পাতি।